বন্ধুসকল, এইমাত্র হেৰি গ'ল এই লটাৰী খেলখনৰ সম্পূৰ্ণ লটাৰী ৰিজাল্ট। আপোনালোকৰ যদি ভাগ্য ভাল হয় তেনেহ'লে আপোনালোকৰ এই খেলখনত আজি এটা নিশ্চয় কিবা ভাল উপহাৰ লাভ কৰিছে। মই আপোনালোকক কৈছিলোঁ যে যেতিয়াই এই লটাৰী খেলখনৰ সম্পূৰ্ণ ৰিজাল্ট আহিব মই আপোনালোকৰ বাবে গোটেই ৰিজাল্টৰ ভিডিঅ' বনাই দিম। গতিকে মই আপোনালোকৰ বাবে এই ভিডিঅ'টো লৈ আহিলোঁ, আপোনালোকে ভালদৰে গোটেই ৰিজাল্টখিনি চাই লওক। বন্ধুসকল, আপোনালোকে হয়তো এই খেলখনৰ ৰিজাল্টসমূহ ভালদৰে চালে, আপোনালোকৰ যদি ভাগ্য ভাল আছিল তেনেহ'লে আপোনালোকে এই খেলখনত নিশ্চয় এটা কিবা ভাল পোৱা লাভ কৰিছে। আপোনালোকৰ মাজৰ কোনোবাই যদি কিবা ভাল উপহাৰ লাভ কৰিছে তেনেহ'লে আমাক কমেণ্টত জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক এটা কমেণ্ট কৰি দিব। বন্ধুসকল, ভিডিঅ'টো এতিয়ালৈ ইমানেই। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। এতিয়ালৈ দেখোঁ, বাই।